Madhurima. আগবঢ়াইছে অমৃতাঞ্জন স্ট্রং ডাবল পাওয়ার গডরেজ ইজি উইন্টার ওয়াশ উলেন্স কহে রগ্রোমা টেক ইট ইজি রূপা টরিডো প্রিমিয়াম থার্মেলস পুরে পরিবার কে লিয়ে একনে স্টার একনিকা স্পেশালিস্ট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি লিয়া আগরবত্তি টিভিএস আপাচি আরটিআর অমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্ল্যামিঙ্গো আর সাইকেল পিওর আগরবত্তি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে ডক্টৰ বি বৰুৱা কেন্সাৰ ইনষ্টিটিউটৰ এছ'চিয়েট প্ৰফেচাৰ হেড এণ্ড নেক অংকলজিষ্ট ডক্টৰ তাজদিন ৰহমান বাইদেউ আৰু ডিঙি আৰু মুখৰ কেন্সাৰ সম্পৰ্কে আজি আমি তেওঁৰ সৈতে কথা পাতিম এই বিষয়ে যদি আপোনালোকেও কিবা জানিবলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নাম্বাৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত অকণো পলম নকৰি আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ হয় আৰু ডক্টৰ বি বৰুৱা কেন্সাৰ ইনষ্টিটিউটৰ সৈতে আপুনি জড়িত হৈ আছে আমি জানিবলৈ বিচাৰিম প্ৰথমতে নৰ্থ ইষ্টত কেন্সাৰৰ যিটো ৰেচিঅ' বিশেষকৈ ডিঙি আৰু মুখৰ ক্ষেত্ৰত যিকেইটা কাৰণত কেন্সাৰ হয় সেই কাৰণবিলাকৰ ক্ষেত্ৰত বা কি কি আপোনালোকে দেখা পাইছে যে কেন্সাৰ ৰেচিঅ'টো বেছি হোৱাৰ কাৰণবিলাক কি কি এতিয়া নৰ্থ ইষ্টৰ আপুনি মোক সুধিলে বেছি এতিয়া মই তাৰ আগতে আপোনাক কওঁ গ্ল'বেল কেন্সাৰ বাৰ্ডেনটো আমাৰ সমগ্ৰ পৃথিৱীতে 1.4 crore মানুহৰ কেঞ্চাৰ ৰোগত আক্ৰান্ত হয় আৰু বছৰি 82 lakhs মানুহ ঢুকায় কেঞ্চাৰ হৈ পেলাই ঠিক তেনেকুৱা আমি যদি নেশ্যনেল ইণ্ডিয়ান ফিগাৰটো চাব যাওঁ 14 lakh মানুহৰ বছৰি আমাৰ কেঞ্চাৰ ডায়েগনচিছ হোৱা দেখা যায় তাৰ ভিতৰত আমাৰ এনি পইণ্ট অফ টাইম ইণ্ডিয়াত 30 lakhতকৈ অধিক প্ৰায় 40 lakh কেঞ্চাৰ ৰোগী দেখা থাকে এতিয়া নৰ্থ ইষ্টলৈ আহিলে আপুনি দেখা যায় বহুতকেইটা কেঞ্চাৰৰ হাৰ নৰ্থ ইষ্টত বেছি যেনেকুৱা আপোনাৰ ডিঙি কেঞ্চাৰ এটা আছে হাইপ'ফেৰিঞ্জিয়েল কেঞ্চাৰ বুলি কয় থ্ৰ'ট কেঞ্চাৰ সেই কেঞ্চাৰটো আপোনাৰ অকল ভাৰতবৰ্ষতেই নহয় সমগ্ৰ পৃথিৱীৰ ভিতৰতেই আমাৰ হায়েষ্ট হৈছে কামৰূপ আৰ্বান ডিষ্ট্ৰিক্টত ঠিক তেনেকুৱা আপোনাৰ জিভাৰ কেঞ্চাৰ ইষ্ট খাচী হিলছত সবাতকৈ বেছি আৰু ঠিক তেনেকুৱা আপোনাৰ মুখৰ কেঞ্চাৰো দেখা গৈছে খুব বেছি আৰু নেজ'ফেৰিঞ্জিয়েল এটা কেঞ্চাৰ আছে সেইটোও দেখা গৈছে আমাৰ নাগালেণ্ডত সবাতকৈ বেছি ভাৰতৰ ভিতৰতে আৰু বিশ্বৰ ভিতৰতে নাগালেণ্ডত ছেকেণ্ড বেছি তাৰ বিশেষ কিবা কাৰণ কাৰণ আপুনি সুধিলে মই কাৰণ কেঞ্চাৰৰ বহুত আছে কিন্তু প্ৰধান কাৰণ ধপাত বুলিয়েই ভাবোঁ ধপাত এতিয়া ধৰি লওক আপোনাৰ অকল চিগাৰেট বিড়ি বুলিয়েই মানুহ বহুত মানুহ ভাবে অকল সেইটো নহয় আপোনাৰ যিটো মুখত লয় গুটকা খৈনি পাণ মছলা সেইবোৰতো ধপাত থাকে সেইবোৰ গোটেইবিলাক এইবোৰ অকল মানে যে মানুহবিলাকৰ এটা আমাৰ ভুল ধাৰণা এটা আছে যে চিগাৰেট খালে কেঞ্চাৰ হয় এইবোৰ খালে কেঞ্চাৰ লাহেকৈ হয় কিন্তু মই কওঁ যে এইবোৰতো আপোনাৰ কাৰ্চিনোজেন আছে যিবিলাক 27তকৈ বেছি আছে যিটো আপোনাৰ কেঞ্চাৰ কৰিব পাৰে আৰু আপোনাৰ বেলেগ কাৰণ আপুনি মোক সুধিছে এতিয়া বেলেগ কাৰণ যে মানুহ এজনে যদি ধপাত খাই আছে তাৰ লগত মদ্যপান কৰিছে একেলগে মদো খাই তেখেতে ধপাতো সেৱন কৰিছে আৰু মদ্যপানো কৰিছে সেই মানুহজনৰ 15-fold বেছি ইনক্ৰিজ হ'ব কেঞ্চাৰ হোৱা চান্সটো আৰু আপুনি কাৰণ ক'লে এতিয়া কিছুমান হিউমেন পেপিলোমা ভাইৰাছ এটা আছে যিটো কাৰণত আপোনাৰ জৰাইৰ মুখৰ কেঞ্চাৰ প্ৰমাণ হৈছে সেইটো কাৰণে আপোনাৰ আমাৰ অৰ'ফেৰিঞ্জিয়েল বা অৰেল কেঞ্চাৰো সেইটোৰ কাৰণেও হোৱা বুলি বহুত প্ৰমাণ হৈছে হিউমেন পেপিলোমা ভাইৰাছ বুলি কয় আৰু আপুনি ক'ব খুজিলে প্ৰি মেলিগনেণ্ট কণ্ডিশ্যন কিছুমান আছে মই আৰু পৰৱৰ্তী কম পঢ়ি যেনেকুৱা লিকোপ্লেকিয়া ইথিওপ্লেকিয়া সেইবোৰ কণ্ডিশ্যনৰ কাৰণেও কেঞ্চাৰলৈ পৰিণত হয় প্ৰথমে কেঞ্চাৰ নহয় আপোনাৰ প্ৰি মেলিগনেণ্ট কেঞ্চাৰ হোৱাৰ আগৰ ষ্টেজটো কিন্তু সেইবোৰ যদি আমি প্ৰিভেনশ্যন নলওঁ তেতিয়া কেঞ্চাৰলৈ পৰিণত হয় পৰিণত হ'ব পাৰে হয় আমি এতিয়া জানিবলৈ বিচাৰিম যে সমগ্ৰ বিশ্বতে মহিলাৰ ক্ষেত্ৰত দেখা যায় যে মুখ আৰু ডিঙিৰ যিটো কেঞ্চাৰ হয় সেই হাৰটো পুৰুষতকৈও বেছি গতিকে মহিলাৰ ক্ষেত্ৰত তেনেকুৱা হোৱাৰ বিশেষ কাৰণ কি আৰু বহু ক্ষেত্ৰত মহিলাসকলে ধপাত বা তম্বাকুজাতীয় বস্তু বা স্মকিংটো খুব কম কৰা শুনা যায় বা দেখা যায় গতিকে তেনে ক্ষেত্ৰত ইয়াৰ কাৰণটো বেছি ইয়াতে মই আপোনাক এতিয়া কৈছোঁ স্মকিং আৰু বিড়িটোৱে অকল নহয় যে চিগাৰেট বিড়ি তেওঁলোকে এতিয়া আপোনালোকে গম পায় যে পাত চাদা আমাৰ এটা কলা পাত চাদা এটা যিটো খায় সেইটোতো খুব বেছি খায় আমাৰ মহিলাসকলে তামোলৰ লগত সেইটো সেৱন কৰে পাত চাদাটো এতিয়া গুটকা ধৰণৰ বস্তু সেৱন কৰে সেইটোৱে প্ৰধান কাৰণ বুলি ভাবিছোঁ মাইকী মানুহ আৰু আমাৰ লাইফষ্টাইলো চেঞ্জ হৈছে সেইটো এটা কাৰণ লাইফষ্টাইল চেঞ্জ হোৱাৰ কাৰণেও
আমাৰ কেন্সাৰ অত্যন্ত বাঢ়িছে, আমাৰ লাইফষ্টাইল চেঞ্জ হৈছে। হয়, এতিয়া আমি যদি চিমটমছৰ কথা পাতিবলৈ যাওঁ, লক্ষণৰ কথা যদি পাতিবলৈ যাওঁ, তেনেহ'লে ডিঙি বা মুখৰ যি কেন্সাৰ হয় তাৰে লক্ষণবিলাক কেনেকুৱা ধৰণৰ হয়? ডিঙিৰ ক্ষেত্ৰত কেনেকুৱা হয়, মুখৰ ক্ষেত্ৰত কেনেকুৱা হয়? মুখৰ ক্ষেত্ৰত আপোনাৰ যদি মুখৰ কেন্সাৰ হয়, আপোনাৰ এদিনতে ঘপককৈ ৰাতিপুৱা উঠি কেন্সাৰটো নহয়, ইয়াৰ আগৰ পৰা হৈ থাকিব। আপুনি তাৰ কাৰণে লক্ষণসমূহ জানিব লাগিব, কি কাৰণত কেনেকুৱা ধৰণৰ হ'লে আপুনি সাৱধান হ'ব লাগিব। এতিয়া মুখত বগা চামনি পৰা, আপুনি যদি বগা চামনি পৰে মুখৰ ভিতৰত বা ৰঙা চামনি পৰে আৰু বা কেতিয়াবা মুখখন মেলিবলৈ কষ্ট হয়, এতিয়া মুখৰ ভিতৰত বগা চামনি পৰাটো লিউকোপ্লেকিয়া বুলি কয়, এইটো প্ৰি মেলিগনেণ্ট কেন্সাৰ হোৱাৰ আগৰ ষ্টেজটো। ঠিক ৰঙা চামনিটো এৰিথ্ৰোপ্লেকিয়া বুলি কয়। আৰু মুখ মেলিব নোৱাৰা, এইটো আপোনাক মই এতিয়া জোৰ দিছোঁ, কিয় আজিকালি আমাৰ নতুন প্ৰজন্মৰ মাজত গুটখাটো খুব বেছি প্ৰচলন, এইটো এপিডেমিক হৈ পৰিছে। এই গুটখা খোৱাৰ ফলত এই থাৰ্ড কণ্ডিশ্যনটো যিটো ছাবমিকাছ ফাইব্ৰোচিছ বুলি কয় অৰেল, সেইটো কণ্ডিশ্যনত আপোনাৰ কেন্সাৰ ইমিডিয়েট হৈ নাযায়, কিন্তু মানুহজনে, ডেকা ল'ৰাজনে হওক বা বুঢ়া মানুহজনে হওক, খুব ভোগে। কাৰণ কিয়, সেইটো মুখখন মেলিবলৈ কষ্ট পায়। আমি কথা পাতিম সেই বিষয়ে, জানিম। ফোন কল এটা আহিছে। হেল্ল' নমস্কাৰ, কোনে ক'লে? আজিকালি প্ৰায় ল'ৰাই নহয় অকল ছোৱালীবিলাকো দেখা পোৱা যায়, মানে ছোৱালীবিলাকো দেখা পোৱা যায় প্ৰায় বিভিন্ন ধৰণৰ গুটখা খোৱা দেখা যায়। মই নিজে দেখিছো, ধৰক মানে যিবিলাক এটা ব্ৰেণ্ড হ'লেও ধৰক খোৱা পৰা বিচাৰি এনেকুৱা মানে গুটখা নিশ্চয় আমি সেই বিষয়ে কথা পাতি আছো, আপুনি অনুষ্ঠানটো চাই থাকক, নিশ্চয় জানিব পাৰিব। ফোন কৰাৰ কাৰণে ধন্যবাদ। আমি লক্ষণৰ বিষয়ে কথা পাতি আছিলোঁ, লক্ষণবিলাক কেনেকুৱা হয় গুটখা খোৱাৰ ফলত কৈছে তেখেতে। গুটখা খোৱাৰ ফলত আপোনাৰ এই মুখৰ, আপোনাৰ যেতিয়া মুখৰ আঙুলি দি আপুনি গালৰ ভিতৰৰ অংশটো পৰীক্ষা কৰে, তেতিয়া আপুনি গম পাব যে কোমল আমাৰ গালৰ ভিতৰত, কিন্তু গুটখা খোৱাৰ ফলত সেইটো টান হৈ যায়, ফাইব্ৰোচিছ হৈ যায়। আৰু মানুহজনৰ কি হয়, বাৰ্ণিং চেঞ্চেশ্যন, যি বস্তু খাই জ্বলন পূৰণ কৰে মুখত। আৰু ছেকেণ্ডলি, মুখখন মেলিবলৈ কষ্ট হয়, সেইটো আপোনাৰ কেঞ্চাৰ হোৱাতকৈ বেছি কষ্টদায়ক। কাৰণ কেঞ্চাৰৰ ট্ৰিটমেণ্ট আছে, সেই বস্তুটোৰ ট্ৰিটমেণ্ট খুব জটিল, সেই বস্তুৰ ট্ৰিটমেণ্ট, যিটো মানে প্ৰি মেলিগনেণ্ট কণ্ডিশ্যন গুটখা খোৱাৰ ফলত হয়। আৰু এইটো আজিকালি নতুন প্ৰজন্মৰ মাজত খুব বেছি দেখা গৈছে, কাৰণ চিগাৰেটৰ ধোঁৱাটো আপোনাৰ ওলাই পৰে, আপুনি ক্লাছতো খাব নোৱাৰে প্ৰফেচাৰৰ আগত বা হেৰি আগত, টিচাৰৰ আগত, কিন্তু আপুনি মুখত গুটখাটো ল'লে কোনোৱে মুখখন মেলি নাচায়। আপুনি পেকেটটো ল'লে মুখত গুটখা ভৰাই থ'লে কোনোৱে গম নাপায়, অভিভাৱকে গমেই নাপালে খাই বুলি, সেইটো খুব বেছি প্ৰচলন দেখা গৈছে। আৰু সেইটোৰ ফলতে এই ছাবমিকাছ ফাইব্ৰোচিছটো হয়। তেখেতে যিটো কৈছে, হয়, আমি আৰু লক্ষণবিলাকৰ কথা জানিবলৈ বিচাৰিম, কেনেকুৱা ধৰণৰ হয় মুখৰ ক্ষেত্ৰত। আৰু লক্ষণবিলাক হ'ল, আপুনি মুখৰ ভিতৰত ঘাঁ হ'ব পাৰে। আপুনি এতিয়া মুখৰ ভিতৰ বুলি ক'লে মই কৈছোঁ জিভা, তালু, দাঁতৰ মাৰি, ওঠৰ ভিতৰত উদকেইটা, এইখিনি গোটেইখিনি চাবলৈ হ'ব পাৰে। এতিয়া তাতে ঘাঁ হ'ব পাৰে, ঘাঁ পৰা তেজ ওলাব পাৰে, কেতিয়াবা বিষ হ'ব পাৰে, মুখখন মেলিবলৈ কষ্ট হ'ব পাৰে, এইবোৰ লক্ষণসমূহ মুখৰ কেঞ্চাৰৰ হ'ব পাৰে। আৰু ডিঙিৰ ক্ষেত্ৰত, ডিঙিৰ ক্ষেত্ৰত হ'ব পাৰে, এটা টেমুনা হ'ব পাৰে বাহিৰত, ডিঙিৰ ক্ষেত্ৰত টেমুনাটো হ'লে আপোনাৰ তেখেতে হয়তো খালে লাগি গৈছে। কেতিয়াবা আকৌ বহুতে কমপ্লেইন কৰে মাছৰ কাঁইট লগাৰ নিচিনা লাগিছে, একদম ডাঙৰ মাছ এটা খালোঁ, সেই মাছৰ কাঁইট এটা লাগি থাকিলে, কিন্তু তেওঁ গমেই পোৱা নাই যে সেইটো কেঞ্চাৰ হৈ আছে, তেওঁ সেইটোকেই কমপ্লেইন কৰি আছে। সেইটো এটা কমনেষ্ট কমপ্লেইন যে মাছৰ কাঁইট লগাৰ নিচিনা লাগে। কেতিয়াবা আকৌ ডিঙিৰ বিষটো কাণলৈ যায়, সেইটো এটা কমপ্লেইন। তেতিয়া মানুহবিলাকে কি কৰে, বেলেগ ডক্তৰৰ তাত গ'লে আপোনাৰ নেজানাকৈ কাণৰ ঔষধ দিয়ে, কিন্তু মুখখন মেলি চাব লাগে, ডিঙিটো চাব লাগে, আচলতে ডিঙিৰ কেঞ্চাৰটোৰ কাৰণেহে বিষটো তালৈ গৈছে। এইবোৰ ডিঙিৰ কেঞ্চাৰ খালে অসুবিধা হয়, চুচৰি যোৱাৰ নিচিনা লাগে, এইবোৰ ডিঙিৰ কেঞ্চাৰ। মই ডিঙিৰ বিষয়ে আপোনাক পুনৰ সুধিম, মই এইখিনিতে মুখৰ কথা আৰু এটা কথা এইখিনিতে জানিবলৈ বিচাৰিম। বহুতো আজিকালি বহুতো এনেকুৱা ৰোগী আছে যিসকলৰ ডায়েবেটিছ থাকে, ডায়েবেটিছ যেতিয়া হয় বা চুগাৰৰ প্ৰব্লেম যেতিয়া হয়, তেতিয়া বহুকেইটা সমস্যাৰ লগতে এটা মুখৰ সমস্যাও হয়, যে দাঁতৰ ক্ষেত্ৰত দাঁতৰ আলুবিলাক অকণমান ঢিলা হয় বা অকণমান দাঁত লৰিবলৈ ধৰে, মুখৰ ভিতৰত প্ৰব্লেমবিলাক হয়, ঘাঁ চাহ হ'ব ধৰে, গতিকে তেনেকুৱা সেই সমস্যাবিলাকৰ পৰা কেঞ্চাৰ হ'বলৈ হ'ব পাৰে নেকি? তেনেকুৱা ঠিক সমস্যাবিলাকৰ পৰা আপোনাৰ যে অৰেল যিটো হাইজিন, আমাৰ যিটো অৰেল ডেণ্টেল হাইজিন, সেইটো খুব দৰকাৰ। অৰেল ডেণ্টেল হাইজিনটো মেইনটেইন কৰিব লাগে মানুহে,
সেইটোৰ কাৰণে আৰু কেতিয়াবা কিছুমানে দেখা যায় আপুনি যিটো ক'লে ডায়েবেটিছ মানুহ এজনে ইল ফিটিং ডেন্সাৰ এটা কিবা লগাইছে আৰ্টিফিচিয়েল তাত এটা সেইটো ফিটিং হোৱা নাই ইৰিটেশ্যন হৈ আছে ইৰিটেশ্যন হৈ হৈ হ'ব পাৰে সেইটোৰ পৰা কেঞ্চাৰ হ'ব পাৰে নিশ্চয় আমি ডায়েবেটিছ ৰোগীসকলে কিদৰে মুখৰ যত্ন ল'ব আৰু ডিঙিৰ ক্ষেত্ৰত আৰু কি কি কৰিবলগীয়া আছে আমি সেই সকলোবিলাকৰ বিষয়ে কথা পাতিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে পুনৰ উভতি আহিম পাতিম আৰু বহুতো কথা চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটৰ এছ'চিয়েট প্ৰফেচাৰ হেড এণ্ড নেক অংকলজিষ্ট ডক্টৰ তাজনীন ৰহমান বাইদেউ আহকৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি মুখৰ কথা পাতি আছিলোঁ ডায়েবেটিছ ৰোগীসকলৰ বিষয়ে কথা পাতি আছিলোঁ যিহেতু এইখিনিতে জানিবলৈ বিচাৰিম তেওঁলোকে মুখৰ যত্ন কিদৰে লোৱাটো উচিত তেওঁলোকে খুব চফাকৈ ৰাখিব লাগে কুলি কুলি কৰিব লাগে যাতে ভাত খোৱাৰ পিছত বা খাদ্য খোৱাৰ পিছত আৰু মুখখন যাতে আৰু ৰেগুলাৰ ডেণ্টেল চেকআপ কৰিব লাগে তেওঁলোকে কাৰণ অকল তেওঁলোক বুলি ইমিউনো কম্প্ৰমাইজ মানুহ যদি কিছুমানৰ হেপাটাইটিছ বি পজিটিভ থাকে এইচ আই বি পজিটিভ তেওঁলোকেও খুব প্ৰণ থাকে কেঞ্চাৰ হোৱা গতিকে খুব মুখৰ যত্নটো লোৱা তেওঁলোকৰ কাৰণে খুবেই প্ৰয়োজন মই এতিয়া ডিঙিলৈ আহিছোঁ আপুনি যিটো ক'লে কাইট বাজি থকাৰ নিচিনা হয় বহুতো ৰোগীয়ে কমপ্লেইন কৰে যিটো মই আপোনাক ক'লোঁ এতিয়া যে কেঞ্চাৰ হাইপ'ফেৰিংস যিটো বিশ্বৰ ভিতৰতে আমাৰ ইয়াতে হায়েষ্ট কামৰূপ আৰ্বানত আমাৰ যদি মেট্ৰ'পলিটেন চিটিজবিলাক আপুনি মুম্বাই বেংগালোৰ কেলকাতা দেলহি চায় কিন্তু আমাৰ কামৰূপ আৰ্বানৰ যদি আপুনি 100,000 জনসংখ্যাৰ যদি চাই তাতে হাৰটো চালে 206 লাখ পপুলেশ্যন কিন্তু সেইটো বস্তুৱে আপোনাৰ বেলেগ মেট্ৰ'পলিটেন ক্ষেত্ৰত বহুত কম কিন্তু আমাৰ নৰ্থ ইষ্টত অহাৰ লগে লগে 206 হৈ যায় পুৰুষৰ ক্ষেত্ৰত আৰু 174 পাৰ লাখ পপুলেশ্যন ফিমেলৰ ক্ষেত্ৰত হৈ যায় আমাৰ মহিলাৰ ক্ষেত্ৰত সেইকাৰণে খুব বেছি কামৰূপ ইয়াতে মই ডিঙিৰ কথা এইখিনিতে জানিবলৈ বিচাৰিম আপুনি যিটো ক'লে কাইট চাৰ নিচিনা হয় বহুতো ৰোগীয়ে সেইটো কথা কয় যে বহুদিন যেতিয়া তেওঁলোকক ধৰা পৰে থাৰ্ড ষ্টেজত বা একেবাৰে শেষৰ পৰ্যায় যেতিয়া পায় তেতিয়া তেওঁলোকে ধৰা পৰে তাৰ তেতিয়া যেতিয়া চেকআপত সোধা হয় যে কিয় গম নাপালে বা কি হৈছিলে লক্ষণবিলাক তেতিয়া তেওঁলোকে কয় যে কাইট বজাৰ নিচিনা হৈছিলে আমি পেইন কিলাৰ খাইছিলোঁ গতিকে পেইন কিলাৰ খাই কমন হয় সেই বিষয়ে মই আৰু সুধিবলগীয়া আছে ফোন কল এটা আহিছে লৈ লৈছোঁ তাৰপিছতে সুধিম হেল্ল' নমস্কাৰ কোনে ক'লে মই পাৰুলে কৈ আছো ক'ব পাৰুল কি জানিবলৈ বিচাৰিছে মই জানিব বিচাৰিছো যে এজন মানুহে যদি কণ্টিনিউ 20 ইয়াৰ্চ মান যদি স্মকিং কৰে তাৰপিছত যদি তেওঁ স্মকিংটো কুইট কৰে তেতিয়া তেওঁ কিবা এনেকুৱা ডিঙিৰ বা মুখৰ কেঞ্চাৰ হোৱাৰ চান্স থাকে নেকি ধন্যবাদ প্ৰশ্নটোৰ বাবে হয় কণ্টিনিউ বহু সময়লৈকে বহু বছৰলৈকে যদি তেওঁ স্মোক কৰি থাকে তাৰপিছত যদি তেওঁ স্মোকিং বন্ধ কৰে তাৰ পিছতো কিবা কমি যায় কেঞ্চাৰ হোৱা কিন্তু চান্সেছ থাকে কিন্তু বহুত ক্ষেত্ৰত কমি যায় তেওঁ কুইট কৰাৰ পিছত কেইবছৰমানলৈ চান্স থাকে তাৰপিছত কিন্তু কমি যায় কুইট কৰাৰ পিছত গতিকে প্ৰিকশ্যনটো ল'বলগীয়া তেওঁৰ ক্ষেত্ৰত থাকে নেকি প্ৰিকশ্যনটো ল'বলগীয়া মানে তেওঁ এৰিব খুজিছে ন এৰাৰ পিছতো যদি হোৱাৰ সম্ভাৱনা থাকে আপুনি ক'লে যে খুব কম সময়লৈকে থাকে সম্ভাৱনা তাৰপিছত সম্ভাৱনা নাইকিয়া হৈ যায় গতিকে তেনেকে যত্ন ল'বলগীয়া কিবা থাকে নেকি নিজৰ ক্ষেত্ৰতে তেওঁ এৰিলে ধপাত এবাৰ এৰিলেতো আৰু নেখায়ে তেতিয়াহ'লে সেইটোৱে এটা ডাঙৰ তেওঁ এৰাটোৱে টান ধপাত সেইটো বৰ উজু কথা নহয় ধপাত এৰাটো এৰু বুলি এদিনত অভাৰনাইট এৰি দিব নোৱাৰে তাতে আমাৰ টবেকো চিজিয়েশ্যন ক্লিনিক আছে তালৈ আহি বহুত বিশেষজ্ঞ আছে তেওঁলোকে কাউন্সেলিং কৰে আমি ৰিহেবৰ বিষয়ে কথা পাতিম কিন্তু তাৰ আগতে মই যিটো সুধিবলৈ বিচাৰিছিলোঁ আপোনাক যে কাইণ্ড বজাৰ যিটো সমস্যাটো গতিকে সেই ক্ষেত্ৰত আপোনালোকে ডে টু ডে লাইফত কেনেকুৱা ধৰণৰ পেচেণ্টবিলাক পায় যে কমপ্লেইন কৰে যে মোৰ কাইণ্ড বজাৰ নিচিনা হৈছিলে কিন্তু লাষ্ট ষ্টেজত আপোনালোকে বহুত সময় পাৰ কৰি দিয়ে হয় ডক্টৰৰ তাত তেওঁলোকে বিশেষজ্ঞতাত যোৱা নাই হয়তো তেওঁলোকে প্ৰপাৰ ট্ৰিটমেণ্ট পোৱা নাই তেওঁলোকক ভালকৈ এক্সামিনেশ্যন কৰা নাই সেইকাৰণে তেওঁলোকে এনেই টেবলেটটো কিনি ফাৰ্মাচীৰ পৰাও খাই দিয়ে কেতিয়াবা পেইনটো গুচি যায় আপুনি তাৰমানে তেওঁলোকে বস্তুটো বাঢ়ি গৈ যায় ষ্টেজটো বহুত লেট ষ্টেজত যিটো মই হাইপ'ফেৰিঞ্জিয়েল কেঞ্চাৰ কওঁ তাৰে ট্ৰিটমেণ্টটো আমি বৰ লেট ষ্টেজত পাওঁ কাৰণ যেনেকুৱা আপোনাৰ যেনেকৈ খাদ্য ল'লে যেনেকৈ আপোনাৰ এটা এক্সপেনচিয়েল বস্তু বাঢ়ি গৈ থাকে বস্তুটো বাঢ়িলে ডাঙৰ হৈ হৈ গৈ থাকে ঠিক তেনেকুৱা আপোনাৰ হাইপ'ফেৰিং যিটো কৈছোঁ খাদ্যনলীৰ ওপৰৰ পাৰ্টটো তাতেও মানে আপোনাৰ বস্তুটো বহুত বঢ়াৰ লগেই মানুহ অনুভৱেই নকৰে সেইটো এটা ডাঙৰ কাৰণ হৈছে টেমুনাটো ওলাই আহে কেতিয়াবা কেতিয়াবা মাছৰ কাঁইট লাগিলে তেতিয়াহে অনুভৱ কৰে প্ৰথমে অনুভৱেই নকৰে সেইকাৰণে অলপ কিবা কমপ্লেইন থাকিলে আপোনাৰ এই যে ডিঙিত কাঁইট লগা বা কিবা এজন বিশেষজ্ঞক দেখাব লাগে ৰোগী আমি ট্ৰিটমেণ্টটোৰ বিষয়ে জানিবলৈ বিচাৰিম মুখ আৰু ডিঙিৰ ক্ষেত্ৰত চিকিৎসা পদ্ধতি আৰ্লি ডায়েগনচিছ হ'লে ট্ৰিটমেণ্ট বৰ সুন্দৰ হয় কমপ্লিট কিয়'ৰ হয়
বোলে আপোনাৰ একদম আৰ্লি ষ্টেজত ডায়গনচিছ হ'ল মুখৰ কেঞ্চাৰ, আমি অপাৰেশ্যন কৰিলোঁ, হয়তো আৰু বেলেগ ট্ৰিটমেণ্ট একোৱেই নালাগে, অকল চাৰ্জাৰী কৰি পেলাই মানুহজন বহুত বছৰ সুন্দৰকৈ থাকে। কিন্তু আপোনাৰ যেতিয়া এডভান্স ষ্টেজত আহে ষ্টেজ 3-4, তেতিয়া আপোনাৰ আমি অপাৰেশ্যন কৰাৰ উপৰিও আপোনাৰ ৰেডিঅ'থেৰাপি দিব লাগিব, কেম'থেৰাপি দিব লাগিব, অলপ জটিল হৈ যায় তেতিয়া ট্ৰিটমেণ্টটো। হয়, চান্সেছবিলাকো আৰ্লি ষ্টেজৰ খুব ভাল ছাৰ্ভাইভেল, আপোনাৰ আৰ্লি ষ্টেজ যিমান দেৰিকৈ যায় সিমান ছাৰ্ভাইভেল কমি আহে। ছেকেণ্ড কথা, আমাৰ ইয়াতে হওক সব জেগাতে হওক 70%ৰ বেছি আমাৰ লেট ষ্টেজতে আহে। আমি আৰু কথা পাতিম এই বিষয়ে, পুনৰ বিৰতি এটা ল'ব লাগিব। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি, বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটৰ এছ'চিয়েট প্ৰফেচাৰ, হেড এণ্ড নেক অংকলজিষ্ট ডক্টৰ তাজনীন ৰহমান বাইদেউ। আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। আমি ৰিহেবৰ কথা এইখিনিতে জানিবলৈ বিচাৰিম। যদি তেনেকুৱা ধপাতজাতীয় বা তম্বাকুজাতীয় বা ধূমপান সেৱন কৰা ব্যক্তিসকলে ৰিহেব ল'বলৈ বিচাৰে বা সেয়া যদি এৰিবলৈ বিচাৰে, তেনেহ'লে কেনেকুৱা কেনেকুৱা ধৰণৰ কি কি সুবিধা আছে তেওঁলোকৰ কাৰণে? তেওঁলোকৰ সুবিধা আছে, আমাৰ টবেক' চিজুৱেশ্যন ক্লিনিক আছে, বহু বছৰৰ আগতে আছে বিবৰত, তাতে বিশেষজ্ঞ আছে, তেওঁলোকে কাউন্সেলিং কৰে, প্ৰথমে কাউন্সেলিং কৰে আৰু কেনেকুৱা ধৰণৰ কাউন্সেলিং, তেনেকুৱা তেওঁলোকক মানে কেনেকুৱা এৰিব লাগে, তাৰ চাইক'লজিষ্ট আছে আমাৰ তাতে, ক্লিনিকেল চাইক'লজিষ্ট আছে, তেওঁলোকে কৰে, তেওঁলোকে তেওঁলোকক এটা মনৰ জোৰ দি কেনেকুৱা এৰিব লাগে, কিমান দিনৰ মূৰে মূৰে আহিব লাগে। এতিয়া দেখা গৈছে বহুত ৰোগী লাভৱান হৈছে ইয়াৰ পৰা, টবেক' চিজুৱেশ্যন ক্লিনিকৰ পৰা বহুত ৰোগী চেষ্টা, আৰু কিছুমানক দেখা গৈছে এৰি দিছে, আকৌ নিজৰ ওপৰত ছেল্ফ কণ্ট্ৰল লৈ আকৌ হৈছে, তেওঁলোকে আকৌ আহিছে আমাৰ ক্লিনিকলৈ যাতে আৰু কণ্ট্ৰল কৰিব পাৰে। গতিকে সেইটো ক্ষেত্ৰত তেওঁলোকে কাম কৰিব পাৰে, বহুত লাভৱান হয়। এইখিনিতে মই আৰু এটা কথা জানিবলৈ বিচাৰিম, সজাগতাৰ বাহিৰেও আমি ঘৰতে বা আমি নিজে কিদৰে গম পাব পাৰোঁ যে ধৰা পেলাব পৰা ঘৰতে সুবিধা আছে নেকি যে মুখৰ কেঞ্চাৰ বা ডিঙি কেঞ্চাৰ হৈছে নে নাই, সেয়া আমি ধৰা পেলোৱাৰ সুবিধা ঘৰতে আছে নেকি? এইটো বৰ ভাল প্ৰশ্ন সুধিছে আপুনি, তেওঁ আছে অতিশত, আমাৰ তাৰমানে মুখৰ কেঞ্চাৰ এক্সামিনেশ্যন কৰিবলৈ কোনো ছফিষ্টিকেটেড ইনষ্ট্ৰুমেণ্ট নালাগে। আপুনি এখন আইনা ল'ব আৰু পোহৰ লাগিলে আপোনাক, আইনাখন লৈ আপুনি মুখৰ অংশবিলাক, মই যিবিলাক ক'লোঁ উদকেটা, তাৰপাছত আপোনাৰ জিভা, তালু আৰু আপোনাৰ মুখৰ ভিতৰৰ অংশটো আৰু দাঁতৰ মাৰি, এইকেইটা জেগা আপুনি সুন্দৰকৈ মুখখন মেলি পেলাই পোহৰত চালে, তাতে আপুনি কি কি চাব, তাতে কিবা বগা চামনি পৰিছে নেকি, ৰঙা চামনি পৰিছে নেকি, ঘাঁ হৈছে নেকি, ব্লিডিং হৈছে নেকি, প্ৰথমে আপুনি চালে, তাৰপাছত আপুনি আঙুলি এটা দি পেলাই তাতে পেলপেট কৰা বুলি কয়, আঙুলি এটা দি আপুনি পৰীক্ষা কৰিলে কিবা ওখ চাপৰ আছে নেকি, ব্লিডিং আছে নেকি, ঠিক তেনেদৰে সকলোৱে ছেল্ফ এক্সামিনেশ্যন কৰিব পাৰে অৰেল কেভিটি, এইটো সুবিধা আছে। তেতিয়াহ'লে আমাৰ দেখা যায় আৰ্লি ডায়েগনচিছ হ'ব, এটা সৰু বস্তু এটা মুখখন মেলি দেখিলে আপুনি দৌৰি ডক্টৰৰ ওচৰত আহিব পাৰিব, কিন্তু সেইটোৱে আমাৰ ক্ষেত্ৰত দেখা যায় যে আমাৰ মানুহ একেবাৰে এৱেৰনেছ নাই, একেবাৰে ডাঙৰ ডাঙৰ মুখৰ ভিতৰতো প্ৰকাণ্ড ডাঙৰ ডাঙৰ টিউমাৰ লৈ পেলাই আমাৰ ওচৰলৈ আহে। এতিয়া পৰৱৰ্তী প্ৰশ্নটো আপোনাক সুধিবলৈ বিচাৰিছোঁ, জেনেটিক হয় নেকি এনেকুৱা ধৰণৰ সমস্যা? আপোনাৰ 90% আপোনাৰ লাইফ ষ্টাইল, অৰেল কেঞ্চাৰ আপোনাৰ 90% কজ হ'ল আপোনাৰ লাইফ ষ্টাইল, ইটছ এ লাইফ ষ্টাইল ডিজিজ, আপোনাৰ সেৱন কৰা ধপাত সেৱনে হওক, মই যিকেইটা ক'লোঁ, আৰু 10% জেনেটিক হ'ব, বংশগত বুলি নহয় জেনেটিক কজ হ'ব পাৰে, বংশগত নকওঁ মই, জেনেটিক কজ হ'ব পাৰে আপোনাৰ, তাৰমানে সেইবোৰৰ ৰিচাৰ্চ চলি আছে, ওলাইছে বহুত জেনেটিক কজবিলাক। হয়, আমি প্ৰায়ে কেতিয়াবা শুনিবলৈ পাওঁ যে কোৱা হয় যে মোৰতো একো, মইতো একো নাখাওঁ, মই তামোল পাণ চাধা চিগাৰেট একো নাখাওঁ, তাৰপিছতো মোৰ কেঞ্চাৰ হ'ল, কিদৰে হ'ল মই ধৰিবই নোৱাৰোঁ। গতিকে কেঞ্চাৰ হোৱাটো কেতিয়াবা বহুতো পেচেণ্টে তেনেকৈ কয় যে মিছা কথা, এয়া ভাগ্যত বা তেনেকুৱা ধৰণৰ কথা থাকে, গতিকে তেনেকুৱা ধৰণৰ বস্তু সেৱন নকৰাৰ পিছতো কেঞ্চাৰ হ'ব পাৰে নেকি? হয় হয় হ'ব পাৰে, কাৰণ কি থাকে, জেনেটিক কাৰণ থাকিব পাৰে, সেইটো হ'ব পাৰে, গতিকে সেই কাৰণটোৱে জেনেটিক হ'ব পাৰে। এতিয়া সজাগতাৰ বিষয়ে জানিবলৈ বিচাৰিম, সজাগতাৰ ক্ষেত্ৰত সজাগতা চাওক, এতিয়া প্ৰাইমেৰী প্ৰিভেনশ্যন ছেকেণ্ডেৰী আহে, এতিয়া আপোনালোকে এটা নিশ্চয় লৰ কথা, আপোনালোকে এখন লৰ কথা শুনিছে, কটপা বুলি কয়, এইটো চিগাৰেটছ এণ্ড আদাৰ টবেক প্ৰডাক্টছ এক্ট, এইখন 2004 চনৰ পৰাই আমাৰ তাত আছে, কিন্তু বহু লোক ইয়াতে অজ্ঞাত, বহুত মানুহে নাজানে এইখন ল কি আছে। এইখন লৰ দ্বাৰা আপোনাক পাব্লিক প্লেচত আপোনাক ধপাত সেৱন কৰিবলৈ হাক দিয়ে, যে আপোনাৰ এখন শিক্ষা অনুষ্ঠান আছে, তাৰে আপোনাৰ 100 মিটাৰ্ছ ৰেডিয়াছত কোনো ধৰণৰ ধপাত বিক্ৰীকাৰিতাৰ দোকান থাকিব নালাগে,
আৰু 18 বছৰৰ তলত কোনো মানুহ বিক্ৰী কৰিব নোৱাৰে ধপাত এডভাৰটাইজিংবিলাক আপোনাৰ ধপাতৰ হ'ব নালাগে তাৰপিছত আপোনাৰ পিকচাৰেল ৱাৰ্নিং যিটো আপোনাৰ ধপাত আপোনাৰ চিগাৰেটৰ পেকেটটো কিনিলে তাত যিটো আপোনাৰ থাকে সেইটো আপোনাৰ একেবাৰে 75% হ'ব লাগে যাতে মানুহজনে পেকেটটো লৈ এটা ভাৱ আহে যে এটা এখন কেঞ্চাৰ ফটো দিব লাগে তাতে সেইটো কৰিছে আমাৰ গভৰ্ণমেণ্টে কৰিছে এইটো আমাৰ এইটো আমাৰ ফালৰ পৰা বিবৰা কেঞ্চাৰ হস্পিটেলৰ পৰা এবছৰ আগতে আমি গোটেই ছাৰ্ভাইভাৰ যিসকল কেঞ্চাৰ বাচি আছে ৰোগীবিলাক তেওঁলোকে এখন মেমৰেণ্ডাম দিছিলে মিনিষ্টাৰহঁতলৈ এইটো অলৰেডি হৈছে গোটেই ইণ্ডিয়াতে হৈছে 75% এইটো পিকচাৰেল প্ৰেজেণ্টেশ্যনটো আৰু তাৰোপৰি আপোনাৰ আজিকালি বেন কৰিছে আপোনাৰ এডভাৰটাইজমেণ্টবিলাকো বেন কৰিছে ধপাত জাগে আৰু এটা কথা পুলিচ বিষয়াবিলাকে আপুনি চাব ইন্সপেক্টৰ ওপৰ লেভেলৰবিলাক চাব ইন্সপেক্টৰ তেওঁলোকে ফাইন ধৰিব পাৰে তেওঁলোকে বহুতেই নেজানে এইটো কথা তেওঁলোকে ধপাত খোৱা মানুহ এজনক তেওঁলোকে আইনভাৱে দণ্ডনীয় তেওঁলোকে ফাইন কৰিব পাৰে তেওঁলোকৰ পৰা ল'ব পাৰে সেই বস্তুটো এতিয়া মানে মানুহ আমাৰ এতিয়া আমাৰ হস্পিটেলৰ পৰা বহুত ধৰি লওক আপোনালোকে এৱেৰনেছবিলাক আমি কৰি আছোঁ আমাৰ পুলিচ বিষয়াবিলাকৰ ভিতৰত আমাৰ গোটেই অসমতে কৰিছে বহুত জেগাত আমাৰ লগৰ সকলোৱে কৰি আছে যাতে এই সজাগতাটো পুলিচসকলৰ মাজত হয় এডমিনিষ্ট্ৰেশ্যনৰ মাজত আমিও আশা ৰাখিছোঁ সকলোৱে যাতে সজাগ হয় আৰু এনেকুৱা ধৰণৰ বেমাৰ আমাৰ সমাজত যাতে নাথাকে কাৰোৱে যাতে নহয় আমি তাৰে কামনা কৰিছোঁ আৰু আপোনাক ধন্যবাদ জনাইছোঁ আপুনি অনুষ্ঠানটিলৈ আহিলে বহু কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আজিলৈ আপোনাৰ ওচৰৰ পৰা বিদায় লৈছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি কৰ্কট ৰোগ বিশেষজ্ঞ ডক্টৰ তাজদিন ৰহমান বাইদেউ আৰু তেওঁৰ পৰা ডিঙি আৰু মুখৰ কৰ্কট ৰোগ সম্পৰ্কে বহু কথা বহুখিনি কথা আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটোৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কাহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনেষ্টাৰ একনিকা স্পেচিয়েলিষ্ট হকিন্ছ প্ৰেছাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএছ আপাচি আৰটিআৰ অমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগ' ফ্ল'ৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি